নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই জাহ্নবী দাস আজি তোমালোকৰ বিজ্ঞানৰ দ্বিতীয় ভাগৰ সপ্তম অধ্যায় পানী এক অমূল্য সম্পদ পাতৃৰ বিষয়ে আলোচনা কৰিম আজি আমি শিকিম পানীৰ গুৰুত্বপূৰ্ণ উৎস হিচাপে ভূগৰ্ভৰ পানী আহা ছাত্ৰ ছাত্ৰীসকল আমি শিকিবলৈ লওঁ পানীয়ে জীৱৰ প্ৰাণ পানী নহলে জীৱ জীয়াই থাকিব নোৱাৰে আমি এটোপাল এটোপাল পানী সংৰক্ষণ কৰি চলিব লাগে পানী আমাৰ আটাইতকৈ ভাল বন্ধু হব লাগে হয়নে নহয় ছাত্ৰ ছাত্ৰীসকল আহা আমি পানীৰ বিষয়ে চাওঁ এই উৎসসমূহে কৰ পৰা পানী পায় বাৰু পানীৰ যি উৎস আছে চোৱা তোমালোকৰ আগত চিত্ৰ দেখুওৱা হৈছে টেপৰ চিত্ৰ দেখুওৱা হৈছে কুঁৱাৰ চিত্ৰ দেখুৱা হৈছে দেখিছানে নদী জান জুৰি আদিৰ চিত্ৰ দেখুওৱা হৈছে দেখিছানে বৰষুণ পৰি আছে ল'ৰা ছোৱালী খেলি আছে দেখিছানে বিভিন্ন নদী হ্ৰদ আদিৰ চিত্ৰ দেখুওৱা হৈছে এই উৎসসমূহেনো কৰ পৰা পানী পাই আমি চাওঁ আহা চোৱা পানীৰ গুৰুত্বপূৰ্ণ উৎস হিচাপে ভূগৰ্ভৰ পানী দেখিছানে পানীৰ গুৰুত্বপূৰ্ণ উৎস হিচাপে ভূগৰ্ভৰ পৰা কি পোৱা যায় পানী পোৱা যায় চোৱা পানীৰ উৎসৰ ওচৰত এটা গাঁত খান্দিলে আমি দেখিবলৈ পাম যে মাটিখিনি সেমেকা দেখিছানে পানীৰ উৎসৰ ওচৰত যদি আমি এটা গাঁত খান্দো তেতিয়া দেখিম যে মাটিখিনি কি হৈ যায় সেমেকা মানে আৰ্দ্ৰ নিচিনা হৈ থাকে সেমেকা হৈ যায় দেখিছা আমি যদি গভীৰৰ পৰা গভীৰতালৈ খান্দি গৈ থাকো তেন্তে এনেকুৱা এটা স্তৰ পামগৈ দেখিছানে এনেকুৱা এটা স্তৰ পামগৈ যত মাটিৰ কণিকাৰ মাজৰ ফাপ আৰু শিলৰ মাজত থকা ঠাইখিনি পানীৰে পৰিপূৰ্ণ হৈ থাকে দেখিছানে আমি যদি এনেকে গাঁত খান্দি গৈ থাকো এনেকুৱা এটা স্তৰ পামগৈ যত মাটিৰ কণিকাৰ মাজৰ ফাঁক আৰু শিলৰ মাজত থকা ঠাইখিনি কিহেৰে পৰিপূৰ্ণ হৈ থাকে পানীৰে পৰিপূৰ্ণ হৈ থাকে দেখিছানে এই স্তৰৰ ওপৰৰ সীমা ভূগৰ্ভৰ জলপৃষ্ঠ বোলে দেখিছানে ভূগৰ্ভৰ জলপৃষ্ঠ দেখিছা আৰু আমি হস্তচালিত পাম্পৰ দ্বাৰা কি কৰো পানী উলিয়াই লওঁ হয়নে নহয় দেখিছানে এয়া যান বাহনত ভূ জল পুনৰ ভৰ্তি কৰণ ভূগৰ্ভৰ জলপৃষ্ঠ বৰষুণৰ দ্বাৰা আকৌ কি হৈছে জানানে পুনৰ ভৰ্তিকৰণ প্ৰক্ৰিয়া সম্ভৱ হৈ উঠে চানীৰে ভৰা মাটিৰ ওপৰৰ পৃষ্ঠভাগ হ'ল পানীৰ স্তৰ পানীৰে ভৰা যি মাটিৰ ওপৰভাগৰ পৃষ্ঠভাগ সেইখিনি কি বুলি কোৱা হয় পানীৰ স্তৰ বুলি কোৱা হয় ভূগৰ্ভৰ জলপৃষ্ঠৰ তলত থকা পানীখিনিক ভূগৰ্ভৰ পানী বা ভূ জল বোলে দেখিছানে ভূপৃষ্ঠৰ জলপৃষ্ঠৰ তলত থকা পানীখিনিক কি বুলি কোৱা হয় ভূগৰ্ভৰ পানী বা ভূ জল বুলি কোৱা হয় বৰষুণৰ পানী আৰু অইন উৎসৱ যেনে নদী আৰু পুখুৰীৰ পানী নিগৰি মাটিৰ তললৈ সোমাই যায় দেখিছানে নিগৰি পানীখিনি কি হয় মাটিৰ তললৈ সোমাই যায় আৰু পানী নিগৰি মাটিৰ তললৈ সোমাই যোৱা প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় জানানে আন্তঃ পৰিশ্ৰাৱন প্ৰক্ৰিয়া বুলি কোৱা হয় আৰু তলৰ গভীৰতাত থকা খালী ঠাই আৰু ফাঁকসমূহ কি কৰি দিয়ে পুৰাই পেলাই মাটিৰ ভিতৰলৈ পানী নিগৰি সোমাই যোৱা প্ৰক্ৰিয়াটোকে আন্তঃ পৰিশ্ৰাৱন প্ৰক্ৰিয়া বুলি কোৱা হয় তোমালোকে মনত ৰাখিবা মাটিৰ ভিতৰলৈ পানী নিগৰি সোমাই যোৱা প্ৰক্ৰিয়াটোকে কি বুলি কোৱা হয় আন্তঃপৰিশ্ৰাৱন বুলি কোৱা হয় চোৱা এই প্ৰক্ৰিয়াৰ দ্বাৰা ভূগৰ্ভৰ পানী পুনৰ পৰিপূৰ্ণ হৈ পৰে দেখিছানে মাটিৰ ভিতৰলৈ যে পানী নিগৰি সোমাই যায় এই আন্তঃশ্ৰাৱন প্ৰক্ৰিয়া এই আন্তঃশ্ৰাৱন প্ৰক্ৰিয়াৰ দ্বাৰাই কি হৈ পৰে ভূগৰ্ভৰ পানী আকৌ কি হৈ যায় পৰিপূৰ্ণ হৈ যায় কাৰণ বিভিন্ন কাৰ্যৰ কাৰণে ভূগৰ্ভৰ পানী কি কৰিব লগা হয় উলিয়াই থাকিবলৈ লগা হয় চব এই প্ৰক্ৰিয়াৰ দ্বাৰা ভূগৰ্ভৰ পানী পুনৰ পৰিপূৰ্ণ হৈ পৰে এনে কিছু ঠাই আছে য'ত ভূগৰ্ভৰ জলপৃষ্ঠৰ তলত কঠিন শিলাস্তৰৰ মাজত পানী সঞ্চিত হৈ থাকে আৰু ইয়াকে কি বুলি কোৱা হয় জলপৃত বুলি কোৱা হয় গতিকে জলপৃত মানে কি এনেকুৱা কিছুমান য'ত ভূগৰ্ভৰ জলপৃষ্ঠৰ তলত কঠিন শিলাস্ত্ৰৰ মাজত কি সঞ্চিত হৈ থাকে পানী সঞ্চিত হৈ থাকে আৰু ইয়াক কি বুলি কোৱা হয় জলপৃত বুলি কোৱা হয় জলপৃতত থকা পানী সাধাৰণ কাৰণতে দমকল বা হস্তচালিত পাম্পৰ সহায়ত উলিয়াই অনা হয় তোমালোকৰ পৰীক্ষাত প্ৰশ্ন আহিব পাৰে জলপৃতত থকা পানী যি কঠিন শিলাস্তৰত পানী সঞ্চিত হৈ থাকে সেই জলপৃক্তত থকা পানী দমকল আৰু হস্তচালিত পাম্পৰ সহায়ত কি কৰা হয় উলিয়াই অনা হয় দেখিছানে এয়া এখন চিত্ৰ তোমালোকৰ আগত দেখুওৱা হৈছে শীতকালীন পানীৰ স্তৰ আৰু গ্ৰীষ্মকালীন পানীৰ স্তৰ গ্ৰীষ্মকালীন কি হয় পানীৰ স্তৰ তললৈ কি হৈ যায় কমি যায় চোৱা এয়া হৈছে অসংপৃক্ত অঞ্চল আৰু এয়া হৈছে মাজে মাজে সম্পৃক্ততাৰ অঞ্চল দেখিছানে নদী আৰু গ্ৰীষ্মকালত কি হৈ যায় শুকান হৈ যায় দেখিছানে তোমালোকক এই স্তৰ বিলাক দেখুওৱা হৈছে চ' ভূগৰ্ভৰ জলপৃষ্ঠৰ অৱনমন ভূগৰ্ভৰ যি অল জলপৃষ্ঠ আছে ভূগৰ্ভৰ যি জলপৃষ্ঠ কি হয় যে জানানে বিভিন্ন কাৰণত অৱনমন হয় আৰু কাৰণবোৰ কি কি জানানে আজিকালি জনসংখ্যা বৃদ্ধি পাবলৈ ধৰিছে জনসংখ্যা দিনক দিনে বৃদ্ধি পাইছে মানুহৰ চাহিদা বৃদ্ধি পাইছে কৃষি কৰ্মৰ কাৰ্যকলাপ বৃদ্ধি পাইছে নি বৰ্ণালীকৰণ হৈছে বৰষুণৰ পৰিমাণ কমি গৈছে উদ্যোগীকৰণ বৃদ্ধি পাইছে বিভিন্ন উদ্যোগ গঢ় লৈ উঠিছে এই বিভিন্ন কাৰণৰ ফল ভূগৰ্ভৰ জলপৃষ্ঠ হবলৈ ধৰিছে অৱক্ষয় হবলৈ ধৰিছে মানে অৱনমন হবলৈ ধৰিছে চ মাটিৰ তলৰ পৰা পানী উলিওৱাৰ পাছত খালী হোৱা ঠাইখিনি পুনৰ বৰষুণৰ পানী মাটিৰ মাজেৰে নিগৰি সোমাই গৈ পৰিপূৰ্ণ হয় আৰু এই প্ৰক্ৰিয়াক আন্তঃ পৰিশ্ৰাৱন প্ৰক্ৰিয়া বুলি কোৱা হয় কিন্তু বিভিন্ন কাৰকৰ ফলত কি হ'বলৈ ধৰিছে এই আন্তঃ পৰিশ্ৰাৱন প্ৰক্ৰিয়াৰ কি হ'বলৈ ধৰিছে অৱক্ষয় হ'বলৈ ধৰিছে যিমানখিনি পানী প্ৰাকৃতিক প্ৰক্ৰিয়াৰে ভূগৰ্ভত পুনৰাই পূৰ হয় সিমানখিনি পানীহে যদি ভূগৰ্ভৰ পৰা উলিয়াই অনা হয় তেন্তে ভূগৰ্ভৰ জলপৃষ্ঠৰ ওপৰত কোনো প্ৰভাৱ নপৰে দেখিছানে যদি প্ৰাকৃতিক প্ৰক্ৰিয়াৰে ভূগৰ্ভত যিমানখিনি পানী পূৰ কৰে সিমানখিনি পানীহে যদি ভূগৰ্ভৰ পৰা উলিয়াই অনা হয় তেতিয়াহ'লে ভূগৰ্ভৰ পানীৰ জলপৃষ্ঠৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নপৰে কিন্তু বিভিন্ন কাৰকৰ ফলত আজিকালি ভূপৃষ্ঠৰ জলপৃষ্ঠৰ অৱনমন হ'বলৈ ধৰিছে ভূগৰ্ভৰ জলপৃষ্ঠ তললৈ নামি যায় যদিহে ই পুনৰ পানীৰে পৰিপূৰ্ণ নহয় দেখিছানে ভূগৰ্ভৰ জলপৃষ্ঠ তললৈ নামি যায় যদিহে ই পানীৰে পুনৰ পৰিপূৰ্ণ নহয় আৰু কাৰণসমূহ কি কি জানানে জলপৃষ্ঠৰ অৱনম বহুতো কাৰণত হব পাৰে জনসংখ্যা উদ্যোগীকৰণৰ বৰষুণৰ কৃষি কলাপৰ হয়নে নহয় আৰু নি বৰ্ণানীকৰণ সেউজীয়া ঘনি অঞ্চল সেউজীয়া গছ গছনি আদিসমূহ কি হবলৈ ধৰিছে ধ্বংস হবলৈ ধৰিছে চ জনসংখ্যা বৃদ্ধি ঔদ্যোগিক আৰু কৃষিভিত্তিক ক্ৰিয়াকলাপ বোৰ হল ভূগৰ্ভৰ জলপৃষ্ঠত প্ৰভাৱ পেলোৱা সাধাৰণ কাৰক তোমালোকে এই কাৰক সমূহ মনত ৰাখিব লাগিব চোৱা জনসংখ্যা বৃদ্ধি জনসংখ্যা বৃদ্ধিৰ লগে লগে কি হবলৈ ধৰিছে গৃহ নিৰ্মাণ বৃদ্ধি পাইছে ডাঙৰ ডাঙৰ অট্টালিকা ফ্লেট আদিসমূহ নিৰ্মাণ হবলৈ ধৰিছে দোকান পোহাৰ পকী ৰাস্তা দলং আদি সকলোবিলাক কি হবলৈ ধৰিছে গঢ় লৈ উঠিছে জনসংখ্যা বৃদ্ধিৰ লগে লগে গৃহ নিৰ্মাণ দোকান কাৰ্যালয় ৰাস্তা পদূলি পথ পথৰ প্ৰয়োজনীয়তা আদি কি হৈছে বৃদ্ধি পাইছে দেখিছেনে চিত্ৰ দেখুওৱা হৈছে জনসংখ্যা বৃদ্ধি পূৰ্ণ এখন ঠাই দেখুওৱা হৈছে হয়নে নহয় ৰাস্তা

পকা মজিয়া পকা মজিয়াৰ মাজেদি পানী আন্তঃশ্ৰাৱন প্ৰক্ৰিয়া হব জানো কোনফালেদি হব যত সেউজীয়া ঘাহনী অঞ্চল আছে তাতেহে পানীৰ আন্তঃশ্ৰাৱন প্ৰক্ৰিয়া হব হয় নে নহয় ইয়াৰ ফলত উদ্যান আৰু খেলপথাৰ নিচিনা মুকলি ঠাইৰ পৰিমাণ কমি গৈছে সেয়েহে এনে পৰিস্থিতিত বৰষুণৰ পানী ভূগৰ্ভলৈ নিগৰি সোমোৱাৰ পৰিমাণো কি হৈ গৈছে কমি গৈছে দেখিছানে ইয়াৰ ফলাফল কি হব পাৰে এখন পকা মজিয়াৰ মাজেদি পানী সহজে নিগৰি তললৈ সোমাব নোৱাৰে কিন্তু সেউজীয়া ঘাহনিত গ্ৰাছ লনৰ পৰা পানী তললৈ সোমাবলৈ বেছি সময় নালাগে দেখিছানে এই যি সেউজীয়া ঘাঁহনি অঞ্চল আছে মুকলি ঠাই আছে তাৰ মাজেদি পানী সোমাই যাবলৈ বেছি সময় নালাগে কিন্তু এই পকা মজিয়াৰ মাজেদি পানী সোমাবলৈ বহুতো সময়ৰ প্ৰয়োজন হয় হয়নে নহয় গতিকে তোমালোকে এই পাৰ্থক্যটো জানিব লাগিব তদুপৰি নিৰ্মাণ কাৰ্যৰ কাৰণে বৃহৎ মাত্ৰাত পানীৰ প্ৰয়োজন হয় আৰু এই যে পানীৰ প্ৰয়োজন হয় বৃহৎ নিৰ্মাণ কাৰ্য চলি থাকে উদ্যোগৰ কাৰণে অট্টালিকাৰ কাৰণে এই সকলোবোৰৰ কাৰণে পানী ভূগৰ্ভৰ পৰাহে উলিয়াই অনা হয় চ প্ৰায় ভূ গৰ্ভৰ পানী এই কাৰ্যৰ কাৰণে ব্যৱহাৰ কৰা হয় গতিকে এহাতে আমি কি কৰিছো ভূগৰ্ভৰ পানী বেছি ব্যৱহাৰ কৰিবলৈ ধৰিছো আৰু অন্যহাতে ভূগৰ্ভত নিগৰি সোমাবলগীয়া পানীৰ পৰিমাণ কমাই আনিছো দেখিছা নে আমি দৈনন্দিন ভূগৰ্ভৰ পৰা পানী উলিয়াই আছো কিন্তু সেই যে আমি পানী উলিয়াই আছো কিন্তু সেই সম পৰিমাণৰ পানী আকৌ ভূগৰ্ভৰ ভিতৰলৈ যোৱা নাই দেখিছা ফলস্বৰূপে ভূগৰ্ভৰ জলপৃষ্ঠৰ কি হৈছে অৱনমন ঘটিছে গতিকে ই আমাৰ কাৰণে এক গুৰুতৰ সমস্যা হৈ পৰিছে উদ্যোগ খণ্ডৰ বৃদ্ধি আজিকালি উদ্যোগ বৃদ্ধি পাবলৈ ধৰিছে উদ্যোগৰ বৃদ্ধিৰ লগে লগে কি হৈছে ভূগৰ্ভৰ পানীৰ প্ৰয়োজনীয়তা বৃদ্ধি পাইছে সকলোবোৰ উদ্যোগেই পানী ব্যৱহাৰ কৰে আমি ব্যৱহাৰ কৰা প্ৰায় সকলোবোৰ বস্তুৰ উৎপাদন প্ৰক্ৰিয়াত ক'ৰবাত নহয় ক'ৰবাত পানীৰ আৱশ্যক হয় উদ্যোগৰ সংখ্যা দিনক দিনে বৃদ্ধি হব ধৰিছে সৰহভাগ উদ্যোগেই ব্যৱহাৰ কৰা পানী ভূগৰ্ভৰ পৰাই আহৰণ কৰে দেখিছানে দিনক দিনে উদ্যোগৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে হয়নে নহয় গতিকে কল কাৰখানা বৃদ্ধি পাবলৈ ধৰিছে গতিকে এই সকলোবোৰ কাৰ্যৰ কাৰণে ভূগৰ্ভৰ পৰা পানী অহৰহ ভাৱে উলিয়াই থকা হৈছে কিন্তু ভূগৰ্ভৰ পানী কি হোৱা নাই আকৌ প্ৰাকৃতিক ভাৱে পূৰণ হোৱা নাই কৃষিভিত্তিক কাৰ্যকলাপ হয় নে নহয় ভাৰতৰ সৰহ সংখ্যক খেতিয়কেই শস্যত পানী যোগানৰ কাৰণে বৰষুণৰ ওপৰত নিৰ্ভৰশীল ভাৰতবৰ্ষ এখন কৃষি প্ৰধান দেশ হয়নে নহয় ভাৰতবৰ্ষৰ খেতিয়কসকলে মূলতঃ খেতিৰ কাৰণে কৃষিৰ কাৰণে কিহৰ ওপৰত নিৰ্ভৰ কৰে বৰষুণৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু আজিকালি বনাঞ্চল ধ্বংস হৈছে গছ গছনিৰ অভাৱ হৈছে ফলত কি হৈছে পাহাৰীয়া ঠাইত মানুহে ঘৰ নিৰ্মাণ কৰিছে যাৰ ফলত বৰষুণৰ পৰিমাণ কি হৈ গৈছে কমি গৈছে গাড়ী মটৰ যান বাহন বৃদ্ধি পাবলৈ ধৰিছে ফলত কি হৈছে বায়ু প্ৰদূৰ্ষন হৈছে বায়ু প্ৰদূৰ্ষনৰ ফলতো কি হৈছে বৰষুণৰ পৰিমাণ কমি গৈছে চব নলাৰ দৰে পানী যোগান পদ্ধতি কোনো কোনো ঠাইতহে আছে অনিয়মীয়া বৰষুণৰ কাৰণে আনকি এই পদ্ধতিটো পানীৰ বৰষুণৰ অভাৱ হয় দেখিছানে অনিয়মীয়া বৰষুণৰ ফলত খৰাং বতৰৰ সৃষ্টি হৈছে ফলত কৃষিভিত্তিক কাৰ্যকলাপৰ ওপৰত প্ৰভাৱ পৰিছে খেতিয়কসকলে পানী যোগানৰ কাৰণে ভূগৰ্ভৰ পানী ব্যৱহাৰ কৰিব লগা হয় দেখিছানে খেতিয়কসকলে কৃষি কাৰ্যৰ কাৰণে কি কৰা হয় ভূগৰ্ভৰ পৰা পানী উলিয়াই থাকিব লগা হয় মেচিন দি পেলাই কি কৰিব লগা হয় ভূগৰ্ভৰ পানী উলিয়াই থাকে খেতি কাৰ্যত ব্যৱহাৰ কৰিব কাৰণে কৃষি কাৰ্যত ব্যৱহাৰ কৰিবৰ কাৰণে চোৱা জনসংা বৃদ্ধিৰ লগে লগে কৃষি কাৰ্যত ভূগৰ্ভৰ পানীৰ ব্যৱহাৰৰ মাত্ৰা দিনক দিনে বৃদ্ধি কৰিছে দেখিছানে কৃষি কাৰ্যসমূহতো খেতি পথাৰতো অহৰহ ভূগৰ্ভৰ পৰা পানী মেচিন দি পেলাই উলিয়াই থকা হৈছে দেখিছানে কিন্তু সেই অনুপাতে ভূগৰ্ভৰ পানী পূৰ হব পৰা নাই চোৱা ফলস্বৰূপে ভূগৰ্ভৰ জলপৃষ্ঠৰ কি হৈছে অৱনমন ঘটিছে পানীৰ বিতৰণ বহুবোৰ কাৰকৰ প্ৰভাৱৰ কাৰণে পৃথিৱীৰ ওপৰত পানীৰ সম বিতৰণ সম্ভৱ নহয় ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত বৰষুণৰ পৰিমাণ বেলেগ বেলেগ কোনো কোনো ঠাইত বৰষুণৰ পৰিমাণ বেছি কি হৈ যায় বানপানীৰ সৃষ্টি হয় আকৌ একে সময়তে কোনো কোনো অঞ্চলত বৰষুণৰ অভাৱৰ ফলতেই খৰাং বতৰৰ সৃষ্টি হয় চব কিছুমান ঠাইত বৰষুণ বেছি হয় আৰু সেয়েহে সেইবোৰ ঠাইত পানীৰ পৰিমাণো কি হৈ যায় জানানে বেছি হয় কিছুমান ইয়াত দেখিছা এনেকুৱা গছ গছনিৰে ভৰা অঞ্চলসমূহত কি হৈ যায় বৰষুণৰ পৰিমাণ বেছি হয় আকৌ একে সময়তে আন কিছুমান ঠাইত খৰাং বতৰৰ সৃষ্টি হয় অন্যহাতে মৰুভূমি অঞ্চলবোৰত বৰষুণৰ পৰিমাণ বৰ কম ভাৰতবৰ্ষ এখন বিশাল দেশ আৰু সকলোবোৰ ঠাইতে বৰষুণৰ পৰিমাণ কি নহয় একে নহয় কিছু অঞ্চলত অত্যাধিক বৰষুণ হয় আনহাতে কিছু অঞ্চলত বৰষুণৰ পৰিমাণ কি হৈ যায় জানানে কম হয় যি চেৰাপুঞ্জী অঞ্চল আছে হয়নে নহয় মেঘালয়ৰ মচিদ্ৰাম আছে অসম আছে এনেকুৱা অঞ্চলসমূহত বৰষুণৰ পৰিমান বেছি আনহাতে ৰাজস্থান হওঁক গুজৰাট হওঁক এনেকুৱা অঞ্চলসমূহত কি হয় মৰুভূমি থকাৰ কাৰণে আকৌ বৰষুণৰ পৰিমাণ কম হয় চোৱা যেনেদৰে অত্যাধিক বৰষুণৰ কাৰণে বানপানী হয় আনহাতে বৰষুণৰ অভাৱৰ ফলত আকৌ কি হৈ যায় জানানে খৰাং বতৰৰ সৃষ্টি হয় সেইবাবে একেটা সময়তে আমাৰ দেশৰ কিছুমান অঞ্চলত বানপানী হয় আকৌ কিছুমান অঞ্চলত খৰাং অৱস্থা চলে দেখিছা একে সময়তে ভাৰতবৰ্ষৰ কিছুমান অঞ্চলত বানপানীৰ সৃষ্টি হয় দেখিছানে আকৌ আন কিছুমান অঞ্চলত খৰাং বতৰৰ সৃষ্টি হয় গতিকে ভাৰতবৰ্ষৰ সকলোবোৰ অঞ্চলতে কি দেখা দি থাকে প্ৰাকৃতিক দুৰ্যোগে দেখা দি থাকে কিছুমান ঠাইত বৰষুণ বেছি হোৱাৰ প্ৰাকৃতিক দুৰ্যোগ কিছুমান ঠাইত আকৌ বৰষুণ অভাৱৰ ফলত হোৱা প্ৰাকৃতিক দুৰ্যোগ চোৱা ক্ৰিয়াকলাপ ভাৰতবৰ্ষৰ বৃষ্টিপাতৰ মানচিত্ৰ ইয়াতে এখন তোমালোকৰ ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত হোৱা বৃষ্টিপাতৰ মানচিত্ৰ এখন দেখুওৱা হৈছে আৰু এই বিভিন্ন অঞ্চলত বৰষুণৰ যি গড় পৰিমাণ সেই সকলো ঠাইতে কি হয় বেলেগ বেলেগ হয় ইয়ে দেশৰ বিভিন্ন অঞ্চলৰ বৰষুণৰ গড় পৰিমাণ সূচাইছে এতিয়া তোমালোকলৈ প্ৰশ্ন আগবঢ়াইছে যে তুমি যিখন ঠাইত বাস কৰা সেই ঠাইতনো বৃষ্টিপাতৰ পৰিমাণ কেনেকুৱা চানচিত্ৰখনত তুমি বাস কৰা স্থান নিৰূপন কৰা তোমাৰ অঞ্চলত উপযুক্ত পৰিমাণৰ বৰষুণ হয়নে তোমাৰ অঞ্চলত বছৰৰ সকলো সময়তে উপযুক্ত পৰিমাণৰ পানী থাকেনে তুমি বাস কৰা অঞ্চলখনত বছৰৰ সকলো সময়তে উপযুক্ত পৰিমাণৰ পানী থাকেনে নাথাকে চ' কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আমি বাস কৰা অঞ্চলত যথেষ্ট পৰিমাণৰ বৰষুণ হয় তথাপি ঠাইখনত পানীৰ অভাৱ হয় দেখিছা নে বৰষুণ কিন্তু যথেষ্ট পৰিমাণৰ হয় তাৰ ফলতো সেই অঞ্চলসমূহত কি হব পাৰে পানীৰ নাটনিয়ে দেখা দিব পাৰে জল ব্যৱস্থাপনা আমাৰ কিছুমান কি আছে জল ব্যৱস্থাপনা আছে চোৱা বহু ঠাইত নলী ব্যৱহাৰ কৰি নিয়মিত পানী যোগানৰ ব্যৱস্থা কৰা হয় দেখিছা বহু ঠাইত নলী ব্যৱহাৰ কৰি নিয়মিত পানী যোগানৰ ব্যৱস্থা কৰা হয় নাগৰিক প্ৰাধিকৰণৰ দ্বাৰা

ফাট মেলি থাকিব পাৰে আৰু নলীৰ ফাট মেলাৰ লগে লগে কি হব পাৰে পানীৰ অপচয় হৈ থাকে এনেদৰে অমূল্য পানী নষ্ট হোৱাৰ পৰা ৰক্ষা কৰাটো নাগৰিক প্ৰাধিকৰণৰ দায়িত্ব দেখিছানে এনেদৰে পানীৰ অপচয় হবলৈ দিব নালাগে আমি সকলোৱে জানিয়ে হওক বা নাজানিয়েই হওক দাঁত চাফা কৰা দাড়ি কাটা গা ধোৱা কাপোৰ ধোৱা আৰু অন্যান্য বহুতো কামত পানীৰ অপচয় ঘটাও হয়নে নহয় আমি দাঁত ব্ৰাছ কৰি আছো টেপটো খোল খাই আছে এনেকুৱা কৰিলে হব জানো চব আমি পানীৰ টেব খুলি পেলাই মোবাইলত কথা পাতি আছো এইটো এটাটো একদম ডাঙৰ ক্ৰাইম হয়নে নহয় পানী এক অমূল্য সম্পদ আমি এনেদৰে পানী অপচয় ঘটালে নহব গতিকে আমি সকলোৱে কি হব লাগিব সজাগ হব লাগিব সচেতন হব লাগিব পানীৰ আমি অপচয় কৰিব নালাগিব পানীৰ টেপেৰে অবাবতে পানী নিগৰি পৰি থকাটো পানীৰ অপচয় আন এটা ডাঙৰ উৎসৱ আমি পানী এনেদৰে অপচয় কৰো যেন পিছলৈ আমাক পানীৰ প্ৰয়োজন নহবনে আমি যদি পানীৰ এনেদৰে অপচয় কৰোঁ আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে কি পৰিস্থিতিৰ সন্মুখীন হব তোমালোকে এবাৰ চিন্তা কৰাচোন ছাত্ৰ ছাত্ৰীসকল আমি দেখিছো যে বৰষুণ হিচাপে পোৱা বেছিভাগ পানীয়ে দূৰলৈ এনেই বৈ যায় চোৱা ই অমূল্য প্ৰাকৃতিক সম্পদৰ এক অপচয় দেখিছানে বৰষুণ হিচাপে হোৱা পানী দেখিছানে বহুত ঠাইলৈ এনেই বৈ যায় গতিকে ইও এক কি জানানে অপচয় বৰষুণৰ পানী ব্যৱহাৰ কৰি ভূগৰ্ভৰ পানীৰ পৰিমাণ পুৰাব পাৰি এই ব্যৱস্থাটো ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং জল আহৰণ বা বৰষুণৰ পানী আহৰণ বুলি কোৱা হয় দেখিছানে আমি বৰষুণৰ পানীসমূহো কি কৰিব পাৰো সংৰক্ষণ কৰিব পাৰো আৰু ই এটা কি জানে বহুত ডাঙৰ ব্যৱস্থাপনা আমি বৰষুণৰ পানী সংৰক্ষণ কৰি ৰাখিব পাৰোঁ ৰেইন ৱাটাৰ হাৰ্ভেচিং আমাৰ কিমান কামত প্ৰয়োজন হ'ব জানানে এইটো এটা বহুত ভাল কাম আৰু এনেকুৱা এটা পৰম্পৰাগত ব্যৱস্থাৰ নাম কি জানানে বাউৰী ব্যৱস্থা এই ব্যৱস্থাটো কি বুলি কোৱা হয় বাউৰী ব্যৱস্থা ই এটা পৰম্পৰাগতভাৱে পানী সংৰক্ষণ কৰাৰ ব্যৱস্থা কিন্তু পিছলৈ আকৌ কি হৈছিল জানানে এই বাউৰী ব্যৱস্থাত গৈ মানুহে আৱৰ্জনাহে পেলাবলৈ ললেগৈ সেনেকুৱা হলে নহব চ ভাৰতবৰ্ষৰ বহু ঠাইত বাউৰী জলাধাৰৰ নিচিনা ব্যৱস্থাৰে পানী সংৰক্ষণ কৰা ব্যৱস্থাটো বহু পুৰণি কালৰ পৰাই চলি আহিছে বাউৰি আছিল পৰম্পৰাগত ভাৱে পানী সংগ্ৰহ কৰা এটা ব্যৱস্থা কিন্তু সময় পাৰ হৈ যোৱাৰ লগে লগে বাউৰী ব্যৱস্থাৰ প্ৰচলন বন্ধ হয় দেখিছানে সময় পাৰ হৈ যোৱাৰ লগে লগে এই বাউৰী ব্যৱস্থাকৈ ইমান ধুনীয়া সুন্দৰ বাউৰী ব্যৱস্থা গৈ পেলাই কি হলগৈ চোৱাচোন গৈ পেলাই তাত জাবৰ পেলনীয়া আৱৰ্জনা এইসমূহে পেলাবলৈ ধৰিলে চ সেই জলাধাৰবোৰ জাবৰ জোঁথৰ পেলোৱা স্থানলৈহে পৰিণত হয় কিন্তু সেইবোৰ অঞ্চলত সাংঘাতিক ভাৱে পানীৰ অভাৱ হোৱাত তাৰ মানুহে পুনৰাই চিন্তা কৰিবলৈ ধৰিলে দেখিছানে তাৰ মানুহে দেখিলে যে এনেকে হ'লে নহ'ব কাৰণ সেই মানুহৰ অঞ্চলবোৰত কি দেখা দিলে পানীৰ অভাৱে দেখা দিলে ফলত সেই মানুহে আকৌ কি কৰিলে সেই বাউৰী ব্যৱস্থাটো আকৌ কি কৰি তুলিলে উন্নত কৰি তুলিলে চ বাউৰী পুনৰাই প্ৰৱৰ্তন কৰি থকা হৈছে বৰ্তমান অৱস্থাত বৰষুণৰ অভাৱ স্বত্বেও সেইবোৰ ঠাইৰ মানুহে পানীৰ অভাৱ কি কৰিছে পূৰণ কৰিছে চোৱা খেতিয়কসকলে খেতি পথাৰত ব্যৱহাৰ কৰা পানীৰ ক্ষেত্ৰতো কি হ'ব পাৰে জানানে মৃতব্যয় হ'ব পাৰে আৰু এইটো কি পদ্ধতিৰ দ্বাৰা জানানে পানী টোপা টোপে দিয়া পদ্ধতিৰ দ্বাৰা যাক আমি দ্বীপ ইৰিগেশ্যন বুলি কওঁ দ্বীপ জলসিঞ্চন পদ্ধতি দেখিছানে টোপা টোপে দিয়া পানী যোগান ব্যৱস্থাত গুৰিত পোনে পোনে পানী দিয়া হয় দেখিছানে এই টোপা টোপে দিয়া পানী যোগান ব্যৱস্থাত তাক কি বুলি কোৱা হয় দ্বীপ জলসিঞ্চন পদ্ধতি বুলিও কোৱা হয় দ্বীপ জলসিঞ্চন পদ্ধতি টোপা টোপে দিয়া পানীৰ যোগান ব্যৱস্থা তাত গুৰিত কি কৰা হয় পোনে পোনে কি কৰা হয় পানী দিয়া হয় আৰু ই এক মিত ব্যয়ী ব্যৱস্থা চোমালোকে কি ভূমিকা লব পাৰা তোমালোকৰ ঘৰত বিদ্যালয়ত বা অন্য ঠাইত টেপৰ পৰা নিগৰি পানী ওলাই অহা দেখি কেতিয়াবা চিন্তিত হৈছে পানী নিগৰি থকা টেপৰ দ্বাৰা বহু পৰিমাণৰ পানী অপচয় হয় পানীৰ অপচয় ৰোধ কৰিবলৈ তোমালোকে বহু ধৰণৰ ব্যৱস্থা ল'ব পৰা দেখিছানে ঘৰত বিদ্যালয়ত আমাৰ চাৰিওফালে বহুত পানীৰ অপচয় হৈ থাকে আৰু আমি এই পানীৰ অপচয় নহবলৈ আমি নিজেই কি কৰিব পাৰো বিভিন্ন ব্যৱস্থা হাতত লব পাৰো এই ক্ষেত্ৰত আমি সকলোকে কি কৰিম সজাগ কৰি তুলিব পাৰো চোন পানীৰ ৰাহি কৰাৰ অভ্যাস আমি যেতিয়া দাঁত ব্ৰাছ কৰি থাকো তেতিয়া আমি টেপটো কি কৰি থব পাৰো টেপটো বন্ধ কৰি থব পাৰোঁ হয়নে নহয় চোৱা মজিয়া পানীৰে ধোৱাৰ পৰিৱৰ্তে আমি তিতা কাপোৰেৰে কি কৰিব পাৰোঁ মচিব পাৰোঁ গতিকে এনেকুৱা কিছুমান অভ্যাস আমি কি কৰিব লাগিব পালন কৰিব লাগিব দাঁত ব্ৰাছ কৰি থকা সময়ত পানীৰ টেপটো বন্ধ কৰি ৰাখিব লাগিব মজিয়া পানীৰে ধোৱাৰ পৰিৱৰ্তে আমি কি কৰিব লাগিব তিতা কাপোৰেৰে মচিব লাগিব সেউজীয়া শিপাই মাটিৰ পৰা পানী আৰু খনিজ লৱন বা পানী আৰু পোষক দ্ৰব্যসমূহ আহৰণ কৰি কি কৰে বৃদ্ধি হয় বিকাশ হয় আমি এটা টাবত যদি ফুলৰ পুলি ৰুলো পানী একো দিয়া নাই দুদিন পিছত দেখিলা কি হল ফুলৰ পুলিটো মৰি থাকিলে হয় নে নহয় গতিকে উদ্ভিদৰ বৃদ্ধি আৰু বিকাশ হ'বলৈ কিহৰ প্ৰয়োজন পানীৰ প্ৰয়োজন হয়নে নহয় আৰু উদ্ভিদ থাকিলেহে মানুহ থাকিব উদ্ভিদে অক্সিজেন গেছ এৰিব আন জীৱ জন্তুৱে ল'ব গতিকে সেউজীয়া গছ গছনি উদ্ভিদ আমাৰ কাৰণে কিমান প্ৰয়োজন চ' উদ্ভিদক মাটিৰ পৰা পোষক দ্ৰব্য গ্ৰহণ কৰি খাদ্য প্ৰস্তুত কৰিবলৈ পানীৰ দৰকাৰ কল্পনা কৰাচোন উদ্ভিদে পানী নাপালে তাৰ পৰিণতি কি হ'ব সালু সংশ্লেষণ প্ৰক্ৰিয়া সংঘটিত নহ'ব অক্সিজেন গেছ নিৰ্গত নহ'ব তাৰ ফলত জীৱমণ্ডলৰ কি অৱস্থা হ'ব চ' উদ্ভিদে সেউজীয়া ৰং হেৰুৱাব পৃথিৱীত উদ্ভিদ নাথাকিলে খাদ্য নাথাকিব অক্সিজেন নাথাকিব বৰষুণৰ পৰিমাণ কমি যাব খৰাং বতৰৰ সৃষ্টি হ'ব প্ৰাকৃতিক দুৰ্যোগ সৃষ্টি হ'ব হয়নে নহয় আৰু অসংখ্য সমস্যাই দেখা দিব ফলত পৃথিৱীত জীৱ জীয়াই থকা সম্ভৱ নহব ফলত পৃথিৱীত কি নাথাকে কোনো ধৰণৰ জীৱ জীয়াই নাথাকিব এতিয়া চোৱা এটা সফল প্ৰচেষ্টা ৰাজস্থান এখন গৰম আৰু শুকান ঠাই হয়নে নহয় ৰাজস্থানত কি আছে মৰুভূমি আছে প্ৰাকৃতিকভাৱে পানীৰ অনাটনৰ প্ৰত্যাহ্বান এটা সফল পৰীক্ষাই দূৰ কৰিছিল আলোৱাৰ জিলাৰ এটা শুকান অঞ্চল বহুতো সমাজ কৰ্মীয়ে লগ হৈ গছ গছনি ৰুই সেউজীয়া অঞ্চললৈ ৰূপান্তৰ কৰিছিল তেওঁলোকে পানী আহৰণৰ গাঁথনি নিৰ্মাণ কৰি আৰভেৰী ৰূপাৰেল স্বাৰচা ভাগানী আৰু জাহাজ বালি নামৰ পাঁচখন শুকাই যোৱা নদীক পুনৰজ্জীৱিত কৰিছিল দেখিছানে কিমান ভাল কাম কৰিছিল পাঁচখন শুকাই যোৱা নদী কি কৰি তুলিছিল তাৰ সমাজকৰ্মীসকলে পুনৰজ্জীৱিত কৰি তুলিছিল চোৱা হামাৰা জল হামাৰা জীৱন তাৰমানে পানী থাকিলে জীৱ জীয়াই থাকিব তোমালোকে মাটিৰ ভিতৰলৈ পানী নিগৰি সোমাই যোৱা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় প্ৰক্ৰিয়াটোক আন্তঃ পৰিশ্ৰাৱন বুলি কোৱা হয় আন্তঃ পৰিশ্ৰাৱন বোলে মোৰ তৃতীয় প্ৰশ্ন ভূগৰ্ভৰ জলপৃষ্ঠ অৱনমনৰ কাৰণ হৈছে জনসংখ্যা উদ্যোগ খণ্ডৰ নি বৰ্ণানীকৰণ ছাত্ৰ ছাত্ৰীসকল ওপৰৰ সকলোবোৰ মোৰ তৃতীয় প্ৰশ্ন বাউৰী হৈছে অপৰম্পৰাগতভাৱে পানী সংগ্ৰহ কৰা এটা ব্যৱস্থা ই হৈছে অশুদ্ধ কাৰণ বাউৰী হৈছে পৰম্পৰাগতভাৱে পানী সংগ্ৰহ কৰাৰ এটা ব্যৱস্থা গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি শিকিলো পানীৰ গুৰুত্বপূৰ্ণ উৎস হিচাপে ভূগৰ্ভৰ পানী আশা কৰিছো তোমালোকে বুজিবলৈ সক্ষম হৈছা ঘৰত ভালদৰে পঢ়া শুনা কৰিবা আজিলৈ আহিছো ধন্যবাদ